মানু দেখা পালে যদি মোৰ কিবা বেলেগ বুলি হবে খালি গাল ছি হ্যাঁ লো গুড মর্নিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ভানুক ভনীমাৰ অন্যতি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱা এতিয়া 10টা বাজিল, উঠিলোঁ, উঠি মেলি চাহ পানী খাই কিনে মই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। আজি দিনটোত কিনো হয় তাকে লৈ বোলো ভিডিঅ' এটা ষ্টাৰ্ট কৰি দিওঁ। গতিকে পলম নকৰোঁ, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। স্কিপ নকৰোঁ, লাষ্টলৈ চাব, কাৰণ মই 5 মিনিটৰহে ভিডিঅ' এটা দিওঁ, চাবতো পাৰে ন। ৰাখ পাব কাৰোবাক যদি বিয়াৰ কাৰণে মেহেন্দি আৰ্টিষ্ট লাগে যোগাযোগ কৰিব, এডাল আছে ইয়াতে। আৰু এইফালে আমাৰ ইয়াত এটা বেচিন বহাব, মানে ভাত খোৱা ৰুমটোত মানে নাছিল, আগতে পাকঘৰত আছিল, তো ইয়াতে দেউতাই বহাব খুজিছে, তো সেইটোৰ কাম চলি আছে আজি বৰ্তমান। মানে এই দাড়ি আকাঞ্চনা কৰিব আৰু, দাড়ি আকাঞ্চনা দে দে কৰা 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 এটকা বেছিকে লৈ গেল। আজি লাইনটোৱে খুব দিগদাৰ দি আছে, মানে ইহঁতে ৱাল ফুটা কৰিব খোজে আৰু ৰৈ যায়, সেনেকুৱা হৈ আছে। এইটোৱে আমাৰ বেচিন লগোৱা নাই, এনেই চাই আছে আৰু। ৰাতিৰ মাংসৰ আঞ্জা, মই ৰাতি পেটৰ বিষত নাখালোঁ, মানে ভাত চাত মোৰ বাতিটো একদম এক্সট্ৰাকৈ থৈ দিছোঁ। আৰু এনেকুৱা মাংসটো মোৰ ফেভৰেট, ভাত দি চাত দি নাই যদি সান্দক ভাত চাত খাই মানে মই ৰেডি। এতিয়া মানে যাব লাগিব পাৰ্লাৰত, মানে মিস্ত্ৰীয়ে কিবা লিখি দিছিল, দোকানীয়ে কিবা দিছিল, তাৰমানে এটা বস্তুকে ডাবল দি গৈছে, গতিকে যিটো লাগে সেইটো আনবা যা। আৰু ইফালে কাম চলি আছে, বহক দাৰিয়া কাঞ্চন, দাৰিয়া কাঞ্চন আৰু মই যাওঁ পাৰ্লাৰত। কেনে দাড়ি ন, খতৰনাক দাড়ি, মানুহ দেখা পালে যদি মোৰ কিবা বেলেগ বুলি ভাবে খালি গাল ছি শেষ। মই দাড়ি আছো ৰা, মোক কিয় কব। আহি পাই গ'লোঁ পাৰ্লাৰৰ সেইখন দোকান, এইফালে মিস্ত্ৰী যাই আছে আৰু এইটো চবটো আৰু মিস্ত্ৰী বস্তুকেইটা লৈ আছে। মই বৰিং আৰু মোক দেখাব লাগিব ন, তো চৌখন নামত মই এনেকৈ আৰু ভিডিঅ'টো কৰিছোঁ, ইয়াতে ভিডিঅ' কৰা বুলি গম নাপায় আৰু। এনেকৈ ঘৰ আহি পাই গ'ল নম্ৰাকৈ, মানে আছিল নোহোৱাকৈ ললিপপ। মুখমেল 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 হা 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 লোভ লাগছি, ইফালে চাপাও পোৱা নাই দে, একো নাই দে, আনিলো হায় হয় 5 টকা তামোলৰ দাম, মোৰ 10 টকা 2 টকা তোৰ বাই 5 টকা অ হৰা, তোমাক অকলে এৰি কিনে মই খাবা ইচ্ছা যোৱা নাই, ধৰা এই জোৰ কৰছো দে, খাম দে 6টা বজাত খাবা নেকি, 5টাত কামি নেক কৰবে, সোনকালে যাবা বুঝা না। অ তে আর মোক এবাৰ পথাৰলৈ আহিলোঁ, লক্ষী আৰু তাত দামুৰী কেইটা লাৰি দিব লাগিব, ইফালে পানীও খুৱাব লাগিব, ইমান ৰ'দ পানী নাখাব নে, চাক কেনেকৈ খাই আছে, আপোনালোকে খুৱাব দিয়ক, ক'বা নৰে যদি ইহঁতৰো মস্ত পিয়া লাগে, মই গম পাওঁ। বহুত বেছি অদ্ভুত ৰ'দ, এয়া পথাৰত গৰুক পানী খুৱালোঁ, গৰু লাৰি দিলোঁ, এতিয়া ঘৰলৈকে যাওঁ। অ' মা, মই এতিয়াই যাই আহিছিলোঁ দোকানক, আৰু লাগে মিষ্টি বস্তু, আৰু যাবা দিবা নে পিছত আহি পেলাই, কিমান কষ্ট কৰা লগাচোন মোক দিনটোত হা। অ' মিষ্টি দিয়া আমাৰ, মোক চিনাই তো মোক যাবা বাপ্পা ঐ যাং দে। ইয়াতেও বেলেগ একো নাই, মিস্ত্ৰীয়ে বস্তু চাই আছে, মই ভিডিঅ' কৰি আছোঁ, এনেকৈ আৰু। বাপ্পা অ' কি ভাগৰ লাগিছে, মই কাপোৰ চেঞ্জ কৰা নাই, আৰু যি পিন্ধিছিলোঁ পিন্ধিয়ে গৈছোঁ, ইমান আৰু মই কাপোৰ চেঞ্জ কৰি থাকিব নেকি, কিমান খুব থাকিব লাগে। তাকে পিছফালে দাঢ়ি একাঞ্চনক লৈ গৈছোঁ, দাঢ়ি থকা মানুহ এটা মানুহ কি ভাবছে কি জানে। ৰাতি হৈছে, এতিয়া আমি যাই আছোঁ তাত ঢোল আনিব, বৰ ফূৰ্তি লাগিছে, সুধিছিলোঁ এটা মানুহ এজন দাদা এটাক লগৰ, ঢোলটো আছে নেকি, আছে বোলে, আমি দুটাই যাই কিনে লৈ আহোঁ। ফাইনেলি আমার ঢোল আহি গল পুরা একদম।
আজির ব্লগটো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু যদি ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ একদম নাপাহৰিব একো আৰু সাবস্ক্রাইবটো কৰি দিলে